মাতৃ বন্দনা এটো অসম সরকারখনে যাতে আমাৰ কর্মচাৰী সকলে ঘৰলে যাব পাৰে পিতৃ মাতৃৰ লগত কিছু সময় কটাব পাৰে তাৰ কাৰণে বিশেষ ছুটি দিয়াৰ ব্যৱস্থা অসম সরকারখনে কৰি আহিছে আৰু সেই পৰম্পৰা ৰক্ষা কৰি এই বছৰো 6 আৰু 8 নৱেম্বৰ তাৰিখে বন্ধ দিয়া হৈছে এই সুযোগটো যাতে সকলো কর্মচাৰী লাভ কৰে মাজত 7 তাৰিখটো ছট পূজাৰ আনুষ্ঠানিক বন্ধ আছে 9 তাৰিখ শনিবাৰ আৰু 10 তাৰিখ দেওবাৰ অৰ্থাৎ তেওঁলোকে দীঘলীয়া এটা সময় নিজৰ ঘৰখনত পিতৃ মাতৃৰ লগত কটাব পাৰিব কিন্তু বহু কর্মচারীর কারণে আমার বিশেষকে শিক্ষকসকলের কারণে 9 তারিখ দিনটো তেওঁলোকৰ যেহেতু শনিবারে বন্ধ নাথাকে সেই কারণে আগস্ট মাহতে অসম সরকারের শিক্ষা বিভাগে এক জাননী যোগে এই কথা জনায় দিছিল যে 9 তারিখে এটা বিশেষ ছুটি শিক্ষকসকলে লাভ করব গতিকে তেওঁলোকে 6 7 8 9 বহুতর মানে এনেকুৱা হয় দূরণি ধুবুরী নিচিনা জায়গা বা নামনি অসমৰ মানুহে শদিয়াত চাকরি করে আছে তেওঁলোকৰ আহোঁতে এটা দিন যায় সেইটোৰ প্ৰতি লক্ষ্য ৰাখি 9 তাৰিখ দিনটো বিশেষ ছুটি দিয়া হৈছে এই দূৰণৈবতীয়া শিক্ষক বা সকলৰ কাৰণে সুবিধাৰ কাৰণে আৰু মই সকলোকে অনুৰোধ জনাইছোঁ তেওঁলোকে যাতে অন্য কামত খৰচ নকৰে পিতৃ মাতৃৰ লগতে সময়খিনি খৰচ কৰে আৰু ঘৰত গৈ মা দেউতাৰ লগত ফটো উঠিও যাতে তেওঁলোকে সামাজিক মাধ্যমত দিয়ে বাকী সকলোকো অনুপ্ৰাণিত কৰিবৰ কাৰণে তাৰ কাৰণে মই আহ্বান জনাইছোঁ নাই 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 দিব লাগিব বুলি কোনো কথা নাই মই আহ্বান জনাইছোঁ আমি সকলোৱে আজি এটা অসম পৰম্পৰা হৈছে গাঁৱৰ পৰা ডাঙৰ দীঘল হ'লোঁ পঢ়িলোঁ তাৰপাছত নগৰলৈ চাকৰি কৰিবলৈ ঘূৰি আহিলোঁ আহি আকৌ গাঁৱৰ ঘৰখনক পাহৰি যাওঁ মা দেউতাক পাহৰি যাওঁ পিতৃ মাতৃক অৱহেলা কৰাৰ বিভিন্ন অভিযোগ সংবাদ মাধ্যমত পরিবেশিত হয়ে থাকে সেই পরিপ্রেক্ষিতত আমি এই কার্যসূচী লৈছোঁ যে পিতৃ মাতৃর প্রতি আমার দায়বদ্ধতা যাতে আমি সাব্যস্ত করো আর বাকি সকলকে যাতে অনুপ্রাণিত করে আমার শিক্ষকসকলে গাঁৱলৈ ঘুরি গৈ মা দেউতার লগত সময় কটায় বাকি সকলক যাতে অনুপ্রাণিত করে তার কারণে মই আহ্বানহে জনাইছোঁ।